পুনৰ ক্ৰিকেট উন্মাদনাত উৎপাসিত হ'ব ঐতিহ্যমণ্ডিত নেহেৰু ষ্টেডিয়াম। প্ৰায় এটা দশকৰ পিছত পুনৰ ক্ৰিকেট আৰম্ভ নেহেৰু ষ্টেডিয়ামত। নতুন ৰূপত আকৌ এবাৰ বহু পুৰণি স্মৃতিক সজীৱ কৰি তুলিবলৈ সাজু নেহেৰু ষ্টেডিয়াম। অসম ক্ৰিকেট সন্থাৰ ঐতিহাসিক পদক্ষেপ। এসময়ত অসমৰ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পীঠস্থান নেহেৰু ষ্টেডিয়ামত পুনৰ ক্ৰিয়ামূলক পৰিৱেশ সৃষ্টি কৰাত বিশেষ ভূমিকা লৈছে অসম ক্ৰিকেট সন্থাই। সন্থাৰ উদ্যোগতে সম্প্ৰতি সম্পূৰ্ণ হৈছে ষ্টেডিয়ামখনৰ ক্ৰিয়া আন্তঃগাঁথনিৰ পুনৰ নিৰ্মাণ। লাভ কৰিছে ষ্টেডিয়ামখনে নতুন ৰূপ। উৰিষ্যাৰ দাবাংগিৰিৰ পৰা মাটি আনি নতুনকৈ আউটফিল্ড পিচ আদি নিৰ্মাণ কৰা হৈছে। সময়ৰ সোঁতত হেৰাই যোৱা নেহেৰু ষ্টেডিয়ামৰ গৰিমা উদ্ধাৰৰ এই প্ৰচেষ্টাক এতিয়া ক্ৰীড়াপ্ৰেমী ৰাইজে প্ৰশংসা কৰিছে। উল্লেখযোগ্য যে 2012 চনৰ পিছত পোনপ্ৰথমবাৰৰ বাবে নেহেৰু ষ্টেডিয়ামত আৰম্ভ হৈছে ক্ৰিকেট। এসময়ত বহুকেইখন আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট মেচ আয়োজনেৰে ভাৰতীয় ক্ৰীড়া ইতিহাসত এক পৰিচয় গঢ় লৈ উঠিছিল নেহেৰু ষ্টেডিয়ামৰ। এই পৰ্যন্ত ষ্টেডিয়ামখনত 13খনকৈ এদিনীয়া আন্তৰ্জাতিক খেল অনুষ্ঠিত হৈছে। ৱেষ্ট ইণ্ডিজ, নিউজিলেণ্ড, ইংলেণ্ড, জিম্বাবৱে, দক্ষিণ আফ্ৰিকাকে ধৰি বিশ্বৰ প্ৰায় সকলো আগশাৰীৰ দলেই এসময়ত নেহেৰু ষ্টেডিয়ামত প্ৰদৰ্শন কৰিছিল নিজৰ ক্ৰীড়াশৈলী। ইয়াৰ বাহিৰেও দুলীপ ট্ৰফী, ৰঞ্জিত ট্ৰফীকে আদি কৰি দেশৰ বহুকেইখন সম্ভ্ৰান্ত ক্ৰিকেট প্ৰতিযোগিতাৰ খেল ইয়াতেই অনুষ্ঠিত হৈছিল। কেৱল ক্ৰিকেটেই নহয়, অতীজৰে পৰা ফুটবলো সমানেই চলি আহিছিল এই ষ্টেডিয়ামত। সম্প্ৰতি অসমৰ ক্ৰিকেট সন্থাই ইয়াত ক্ৰিকেটৰ সমান্তৰালকৈ ফুটবলৰো 2খন ফিল্ড নিৰ্মাণ কৰি উলিয়াইছে। আনহাতে এই বৰ্ষতে নেহেৰু ষ্টেডিয়ামত অনুষ্ঠিত হ'ব ছৈয়দ মুস্তাক আলী T20 প্ৰতিযোগিতাখনো। প্ৰতিযোগিতাখনত অংশ ল'ব মুম্বাই, বৰোদা, বংগ, কৰ্ণাটক, ঝাৰখণ্ড আদিৰ দৰে দেশৰ আগশাৰীৰ দলসমূহে। এইদৰে পুনৰ প্ৰাণ চঞ্চল হৈ পৰিছে নেহেৰু ষ্টেডিয়াম। ৰাজ্যৰ ক্ৰিকেট প্ৰেমীয়ে আশা কৰিছে হিতগৌৰৱ ঘূৰাই পাওক নেহেৰু ষ্টেডিয়ামে, ক্ৰীড়া উন্মোদনত পুনৰ জীপাল হৈ পৰক ঐতিহাসিক নেহেৰু ষ্টেডিয়াম। ভিডিঅ' জাৰ্নেলিষ্ট ইডিছৰ সহযোগত পুৰানন্দ নেওগৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।